ধুনিয়া গীতৰ
তাৰমানে এইটো কম্পিটিশ্যন মই প্ৰত্যেক বছৰে পাতোঁ। যোৱা বছৰ ফাৰ্ষ্ট আছিলে, এইটো ছিজন টু হয়। মই সেইটোৱে বিচাৰোঁ যে প্ৰত্যেক বছৰ এনেকুৱা এটা ফাংচন ইভেণ্ট এটা অৰ্গেনাইজ কৰিলে সবৰ মানে নিজৰ প্ৰতিভাটো দেখাব পাৰে, নিজে আহি এটা নিজৰ ঘৰৰ কামৰ পৰা নিজৰ বিজি শ্বেডুলৰ পৰা আহি অলপ মানে নিজে দেখাব পাৰে নিজৰ প্ৰতিভাটো। আৰু চাওঁ আজি কোনে উইনাৰ হয়। গ্ৰুপ এ আৰু গ্ৰুপ বি আছে। গ্ৰুপ এত টু টায়াৰ কেক আছে আৰু গ্ৰুপ বি অন চইচ। যোনে নতুন শিকিছে সিহঁতে গ্ৰুপ বি লৈছে আৰু গ্ৰুপ এ পুৰণা ষ্টুডেণ্টছবোৰ লৈছে। আজি ইয়াতে কণ্টেষ্টেণ্টছ 36 আছে, 36 আছে। এতিয়া চাওঁ গ্ৰুপ এত কোনে ফাৰ্ষ্ট হয়, ছেকেণ্ড, থাৰ্ড। গ্ৰুপ বিত ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড। আৰু দুটা স্পেচিয়েল ট্ৰফি ৰখা হৈছে, যোনটো হয় আপোনাৰ বেষ্ট ফ্লেভাৰ আৰু বেষ্ট ডিজাইন। এইটো গ্ৰুপ এ আৰু গ্ৰুপ বি মিলি পেলাই ৰখা হৈছে। চাওঁ আজি কি হয়। আৰু কালচাৰেল প্ৰগ্ৰাম আছে। মোৰ পৰাও শিকিছে কিছুমান আছে, মোৰ পৰাও শিকিছে, বাহিৰৰ পৰাও আহিছে। এতিয়া সবক ৱেলকাম কৰিছোঁ। ট্ৰফিজ থাকিব, এতিয়া পাৰ্টিচিপেণ্টৰ কাৰণে ট্ৰফিজ থাকিব, সব পাৰ্টিচিপেণ্টৰ কাৰণে চাৰ্টিফিকেটছ থাকিব। অথৰাইজ চাৰ্টিফিকেট হয় মোৰ ট্ৰেইনিং চেণ্টাৰত, একদম গভৰ্ণমেণ্ট অথৰাইজ চাৰ্টিফিকেট পাব। আৰু মোৰ ট্ৰেইনিং চেণ্টাৰতটো হ'ল মালিগাঁৱত।